নমস্কাৰ বনবালবিকল পুনৰ স্বাগতম জনাইছোঁ আসাম কেৰিয়াৰ জব ইনফো চেনেলৰ আন এটি ভিডিঅ'লৈ সো থাম্বনেইলত দেখাৰ দৰে আজি পুনৰ আপোনালোকৰ বাবে এটি ভাল খবৰ আহি পৰিছে য'ত নেকি 900+ পদৰ কাৰণে ভেকেন্সি আহি পৰিছে অল ডিপ্লোমা এণ্ড গ্ৰেজুৱেট কেণ্ডিডেটৰ বাবে এজ এ এপ্ৰেণ্টিছৰ কাৰণে আপোনালোকৰ সুযোগ আহি পৰিছে য'ত নেকি মেল ফিমেল বোথ এলিজিবিলিটি আছে ষ্টাফিনৰ ক্ষেত্ৰত 17,500 লগত আপোনালোকে থকা খোৱা সুবিধা পাব সো ইয়াৰ বাবে আপোনালোকৰ বাকী এলিজিবল ক্ৰাইটেৰিয়া কি আছে কেনেকৈ আবেদন কৰিব পাৰিব সম্পূৰ্ণ ডিটেইলছ জনাই দিম ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব তাৰ আগতে বন্ধুবান্ধৱীসকল অসমৰ লগতে ভাৰতৰ প্ৰত্যেকটো প্ৰাইভেট চাকৰি বা গভৰ্ণমেণ্ট চাকৰি খবৰসমূহ পোনপ্ৰথমে পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব সো আজি আপোনালোকৰ পদখিনি ভেকেন্সি আহি পৰিছিল পাৱাৰ গ্ৰিডছৰ পৰা এজ এ এপ্ৰেণ্টিছ হিচাপত য'ত নেকি 900+ পদৰ কাৰণে ভেকেন্সি আহি পৰিছে ইয়াত আপোনালোকৰ কি পদ ভেকেন্সি আহি পৰিছে তাৰ ডিটেইলছখিনি জনাই দিম নেম অফ দ্য পোষ্ট দি আছে আপোনালোকৰ এজ এ এপ্ৰেণ্টিছ হিচাপত ভেকেন্সি আহিছে 900+ পদৰ কাৰণে নাম্বাৰ অফ পোষ্ট ইন দ্য নৰ্থ ইষ্ট ৰিজন 60টা পদৰ কাৰণে ভেকেন্সি আহি পৰিছে আৰু 1 year এজ এ 1 year আপোনালোকৰ ডিউৰেশ্যন হ'ব ষ্টেট ৱাইজ আপোনালোকৰ ভেকেন্সি ডিটেইলছবিলাক মেনশ্যন কৰি দিছে য'ত নেকি অৰুণাচল প্ৰদেশত 15টা আসামত 23টা মণিপুৰ 3 মেঘালয় 8 দেন মিজোৰাম 2 নাগালেণ্ড 2 and ত্ৰিপুৰা 7 টোটেল আপোনালোকৰ 60টা নৰ্থ ইষ্ট ৰিজনৰ কাৰণে ভেকেন্সি পৰিছে ষ্টাফিনৰ ক্ষেত্ৰত যিসকলৰ গ্ৰেজুৱেট আছে লাইক HR এক্সিকিউটিভ CR এক্সিকিউটিভ ল' এক্সিকিউটিভ বাবে আপোনালোকৰ 17,500 ডিপ্লোমা এপ্ৰেণ্টিছৰ বাবে 15,000 দিয়া আছে পেমেণ্ট এডিশ্যনেল 2,500 কৈ দিব যদি আপোনালোকৰ একমডেশ্যন প্ৰভাইড কৰিব নোৱাৰে সো এটা বাকী এলিজিবল ক্ৰাইটেৰিয়াবিলাক কি আছে এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত ডিপ্লোমা ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং দিয়া আছে নেক্সট ডিপ্লোমা ইন এ চিভিল ইঞ্জিনিয়াৰিং দিয়া আছে গ্ৰেজুৱেট ইলেক্ট্ৰিকেল লাইক BTech BSc ইঞ্জিনিয়াৰিং ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং দিয়া আছে গ্ৰেজুৱেট চিভিল দিয়া আছে BA BTech BSc ইঞ্জিনিয়াৰিং চিভিল ইঞ্জিনিয়াৰিং দিয়া আছে HR এক্সিকিউটিভৰ বাবে আপোনালোকৰ এলিজিবল ক্ৰাইটেৰিয়া বিচাৰিছে লাইক MBA HR পোষ্ট গ্ৰেজুৱেট ডিপ্লোমা পাৰ্চনেল মেনেজমেণ্ট ইণ্ডাষ্ট্ৰিয়েল ৰিলেশ্যন ইকুইভেলেণ্ট CSR এক্সিকিউটিভ মাষ্টাৰ ছ'চিয়েল ৱৰ্ক ৰুৰেল ডেভেলপমেণ্ট মেনেজ অৰ ইকুইভেলেণ্ট দিয়া আছে ল' এক্সিকিউটিভৰ কাৰণে আপোনালোকৰ গ্ৰেজুৱেট ডিগ্ৰী এনি ডিচিপ্লিন এণ্ড বেচেলৰ ডিগ্ৰী LLB বিচাৰিছে মিনিমাম 3 years প্ৰফেচনেল কোৰ্চ 5 years ইণ্টাৰগ্ৰেটেড LLB প্ৰফেচনেল ল' এক্সিকিউটিভ গ্ৰেজুৱেট ডিগ্ৰী এনি ডিচিপ্লিন উইথ বেচেলৰ ডিগ্ৰী LLB মিনিমাম 3 years প্ৰফেচনেল কোৰ্চ 5 years ইণ্টাৰগ্ৰেটেড LLB প্ৰফেচনেল দিয়া আছে গ্ৰেজুৱেট ইলেক্ট্ৰনিক্সৰ বাবে আপোনালোকৰ পুনৰ আছে লাইক ইলেক্ট্ৰনিক্স টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিং BE BTech BSc ইঞ্জিনিয়াৰিং ইলেক্ট্ৰনিক্স টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিং দিয়া আছে আৰু ৰাজভাষা এছিষ্টেণ্টৰ বাবে আছে য'ত নেকি BA হিন্দী উইথ প্ৰফিচিয়েণ্ট নলেজ অফ ইংলিছ লেংগুৱেজ দিয়া আছে সো যিসকল ইণ্টাৰেষ্টেড এলিজিবল কেণ্ডিডেট থাকে আপোনালোকে আবেদন কৰিব পাৰিব ইয়াৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত ইয়াতে অনলাইন আবেদন কৰাৰ লিংকসমূহ দি দিম তাতে গৈ আপোনালোকে আবেদন কৰিব পাৰিব ইয়াৰ বাবে আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছখিনি জনাই দিলোঁ সো যিসকল ইণ্টাৰেষ্টেড এলিজিবল কেণ্ডিডেট থাকে আবেদন কৰি ল'ব